ছাত্ৰীসকল সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ পাঠৰ বিষয়বস্তু হৈছে অষ্টম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেশ্যন নম্বৰ 8 চন্দ্ৰপ্ৰভা শইকীয়ানী শীৰ্ষক পাঠটিৰ প্ৰশ্নোত্তৰসমূহ। এইটো হৈছে তোমালোকৰ শেষৰটো পাঠ আৰু এই পাঠটিৰ প্ৰশ্নোত্তৰসমূহ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম আৰু আগৰ ভিডিঅ'বিলাকত আমি আগৰ পাঠৰ প্ৰশ্নোত্তৰসমূহ আলোচনা কৰি থোৱা আছে। গতিকে তোমালোকে ইচ্ছা কৰিলে সেইটো ভিডিঅ' চাব পাৰা। মোৰ চেনেলত গৈ তোমালোকে প্লে'লিষ্টত চালে ভিডিঅ'বোৰ পাবা। গতিকে ছাত্ৰ ছাত্ৰীসকল আজি পাঠৰ প্ৰশ্নোত্তৰবোৰ চাওঁ আহাচোন। 1. Answer the following questions from the lesson to check your comprehension. তোমালোকে কিমান বুজি পালা তলৰ উত্তৰবোৰ কৰিবলৈ কৈছে আৰু চাবলৈ কৈছে। এইটো দিছে হু ৱাজ চন্দ্ৰপ্ৰভা শইকীয়ানী। চন্দ্ৰপ্ৰভা শইকীয়ানী কোন আছিল? আমি পঢ়িছিলোঁ যে চন্দ্ৰপ্ৰভা শইকীয়ানী এগৰাকী ছ'চিয়েল ৰিফৰ্মাৰ আছিলে। প্ৰখ্যাত ছ'চিয়েল ৰিফৰ্মাৰ আছিলে, সমাজ সংস্কাৰক আছিলে, নহয় জানো? গতিকে উত্তৰত আমি এনেদৰে লিখিব লাগিব। Answer. Chandraprabha Saikiani was a great social reformer of Assam. অসমৰ এগৰাকী প্ৰখ্যাত সমাজ সংস্কাৰক আছিলে। বিটো কৈছে What did Chandraprabha do to educate the girls of her village? চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে তেওঁলোকৰ গাঁৱৰ ছোৱালীসকলৰ শিক্ষাৰ কাৰণে কি কৰিছিলে? Chandraprabha gathered the girls of her village and taught them what she learned in her school during the day. চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে কি কৰিছিলে? তেওঁ গাঁৱৰ ছোৱালীবিলাকক গোট খুৱাই লৈছিলে আৰু তেওঁ দিনটোত স্কুলত কি শিকিছিল সেয়া তেওঁলোকক শিকাইছিল। তাৰপিছত আমি 3 নম্বৰ অৰ্থাৎ চি প্ৰশ্নটো চাম। চি প্ৰশ্নটো কৈছে হুইচ টু ইনচিডেণ্ট শ্ব' আছ হাউ চন্দ্ৰপ্ৰভা ফট ফৰ দ্য ৰাইটছ অফ গাৰ্লছ। দুটা ঘটনাৰ বিষয়ে লিখিব কৈছে, যি দুটা ঘটনাই সূচায় যে চন্দ্ৰপ্ৰভাই ছোৱালীসকলৰ অধিকাৰৰ বাবে কেনেদৰে যুদ্ধ কৰিছিল বা যুঁজ দিছিল। গতিকে আমি দুটা তেনেকুৱা ঘটনা চাওঁ আহাচোন। Answer. The two incidents are as follows. তেনেকুৱা দুটা ঘটনা হ'ল তলত তলত উল্লেখ কৰা হ'ল। 1টো কৈছে she fought for the rights of girls. তেওঁ ছোৱালীসকলৰ অধিকাৰৰ বাবে মাত মাতিছিল। In those days, সেই দিনবিলাকত girls were not admitted into the hostel. সেই দিনবিলাকত ছোৱালীসকলক হোষ্টেলত এডমিশ্যন ল'বলৈ দিয়া হোৱা নাছিল। She compelled the authorities to allow all girls of all religions to avail the hostel facility. আৰু তেওঁ কি কৰিছিলে? সেই নিষেধাজ্ঞাৰ হকে মাত মাতিছিলে আৰু মাত মাতি পিনি কি কৰিছিলে? শেষত সকলো ধৰ্মৰ লোককে ছোৱালীকে হোষ্টেলৰ ফেচিলিটি ল'বৰ কাৰণে পাৰ্মিশ্যন দিবলৈ বাধ্য কৰাইছিল। আৰু 2টো হ'ব ইন 1925 1925 চনত ইন আছাম সাহিত্য সভা she delivered a very powerful speech and demanded the removal of the bamboo screen that was placed between men and women. তেওঁ কি কৰিছিলে? 1925 চনত নগাঁৱত যিখন অসম সাহিত্য সভাৰ অধিৱেশন হৈছিলে তাত এটা পাৱাৰফুল স্পীচ তেওঁ বক্তৃতা প্ৰদান কৰিছিলে, য'ত তেওঁ পুৰুষ আৰু মহিলাৰ মাজত থকা যি নিষেধাজ্ঞা অৰ্থাৎ বাঁহৰ পৰ্দাৰ তলৰ পৰা স্ক্ৰীনৰ আঁৰৰ পৰা যি কথা কোৱাৰ যিটো পদ্ধতি আছিলে সেইটো উঠাই লোৱাৰ কাৰণে তেওঁ এটা পাৱাৰফুল স্পীচ দিছিলে। ইয়াৰ পিছত এতিয়া ডিটো কৈছে অন হোৱাট অকেজন ডিড চন্দ্ৰপ্ৰভা শইকীয়ানী ইনস্পায়াৰ উইমেন টু কাম আউট ফ্ৰম বিহাইণ্ড দ্য বেম্বো স্ক্ৰীন। কোনটো অকেজনত চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে কি কৰিছিলে? বেম্বো স্ক্ৰীনৰ আঁৰৰ পৰা পৰ্দাৰ প্ৰথাৰ যি প্ৰচলন আছিলে বেম্বো স্ক্ৰীনৰ বাঁহৰ বেৰৰ শিপাৰৰ পৰা কথা কোৱাৰ যিটো প্ৰক্ৰিয়া আছিলে তাৰ পৰা ওলাই অহাৰ কাৰণে মহিলাসকলক ইনস্পায়াৰ কৰিছিলে। Answer. In 1925 Nagaon in Assam Sahitya Sabha, she delivered a very powerful speech and inspired women to come out from behind the bamboo screen. তেওঁ নগাঁও অসম সাহিত্য সভাৰ অধিৱেশন যিখন হৈছিলে 1925 চনত তাত এটা পাৱাৰফুল স্পীচ দিছিলে আৰু মহিলাসকলক বেম্বো স্ক্ৰীনৰ পৰা ওলাই আহিবৰ কাৰণে ইনস্পায়াৰ কৰিছিলে। এতিয়া আমি ইটো চাম। ইটো কৈছে হোৱাট ষ্টেপছ ডিড চন্দ্ৰপ্ৰভা টেক টু এলিমিনেট দ্য কাষ্ট ছিষ্টেম। কাষ্ট ছিষ্টেমটো উঠাই ল'বৰ কাৰণে চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে কি ষ্টেপ লৈছিলে? She fought for the entry of everyone irrespective of caste, gender and class into the famous হয়গ্ৰীৱ মাধৱ টেম্পল in হাজো। হয়গ্ৰীৱ মাধৱ মন্দিৰ যিটো হাজোত আছে সেই হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো লোককে যাতে এণ্ট্ৰি কৰিব পাৰে, সকলো লোকে প্ৰৱেশ কৰিব পাৰে তাৰ কাৰণে তেওঁ যুঁজ দিছিল। F2 কৈছে What was Chandraprabha Saikiani in the freedom movement of India? চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া ভাৰত স্বাধীনতা আন্দোলনত কি কৰিছিলে? She spread the message of khadi, boycott of foreign clothes, removal of untouchability,
বেনিং অৱ অপিয়াম এণ্ড আদাৰ ছ'চিয়েল এভিলছ। তেওঁ কি কৰিছিলে খাদী বস্তুৰ প্ৰচলন, বিদেশী বস্ত্ৰৰ বৰ্জন, তাৰপিছত যি অস্পৃশ্যতা বা কানিৰ প্ৰচলন ৰোধ কৰা আদি ছ'চিয়েল এভিলছবিলাকৰ বিষয়ে, সমাজৰ এই দুষ্কাৰ্যবোৰৰ বিষয়ে তেওঁ মাত মাতিছিলে, খবৰ বিয়পাইছিলে আৰু কি কৰিছিলে ফ্ৰম 1930 1930 চনৰ পৰা অনৱাৰ্ডছ চি ইমাৰ্জ হাৰ চেল্ফ ইন দ্য ফ্ৰীডম মুভমেণ্ট। তেওঁ 1930 চনৰ পৰা তাৰপৰা কি কৰিছিলে ফ্ৰীডম মুভমেণ্টত নিজকে নিয়োজিত কৰিছিলে। টুটো চাওঁ আহা। টুটো কৈছে ৱৰ্ক ইন পেয়াৰ্ছ, দুজনকৈ লগ হৈ, এণ্ড কমপ্লিট দ্য ফলোয়িং চেণ্টেঞ্চেছ উইথ ইনফৰ্মেশ্যন ফ্ৰম দ্য লেচন। পাঠৰ পৰা তথ্যসমূহ আহৰণ কৰি তলৰ খালী ঠাইকেইটা পূৰ কৰা। এইটো দিছে এট এ টাইম when society did not allow young girls to step out of home, she fought। সেই সময়ত যেতিয়া সমাজে ছোৱালীসকলক ঘৰৰ পৰা মানে বাহিৰ হ'বলৈ দিয়া নাছিল, সেই সময়ত তেওঁ কি কৰিছিলে, কিহৰ কাৰণে যুঁজ দিছিলে? She fought to make formal education available for girls। তেওঁ ছোৱালীসকলৰ কাৰণে ফৰ্মেল আনুষ্ঠানিক শিক্ষা যাতে এভেইলেবল হয় তাৰ কাৰণে যুঁজ দিছিল। বিটো কৈছে ইন দ'জ ডেইজ, সেই দিনবিলাকত গাৰ্লছ স্কুলছ ডিড নট এক্সিষ্ট। ছোৱালীসকলৰ বাবে স্কুল নাছিল। চন্দ্ৰপ্ৰভা went to attend a school situated several kilometers away which only had boys। তেওঁ বহুত কিলোমিটাৰ আঁতৰ স্কুললৈ গৈছিল আৰু য'ত কেৱল ল'ৰাইহে পঢ়িছিল। সিটো কৈছে চন্দ্ৰপ্ৰভা এণ্ড হাৰ চিষ্টাৰ ৱেৰ এৱাৰ্ডেড। চন্দ্ৰপ্ৰভা আৰু তাইৰ ভনীয়েকক কি এৱাৰ্ড কৰা হৈছিলে, কি পুৰস্কাৰ দিয়া হৈছিলে? এটা স্কলাৰশ্বিপ দিয়া হৈছিলে টু ষ্টাডি ইন নগাঁও মিছন স্কুল। নগাঁও মিছন স্কুলত পঢ়িবৰ কাৰণে। ডিটো কৈছে ইন অৰ্ডাৰ টু এলিমিনেট দ্য এভিলছ অফ দ্য কাষ্ট ছিষ্টেম, চন্দ্ৰপ্ৰভা ফট ফৰ দ্য এণ্ট্ৰি অফ। সমাজৰ পৰা কাষ্ট ছিষ্টেমটো আঁতৰাই পঠাবৰ কাৰণে চন্দ্ৰপ্ৰভাই কিহৰ বাবে যুঁজ দিছিলে? ফৰ দ্য এণ্ট্ৰি অফ, প্ৰৱেশ কৰিবৰ কাৰণে, এভৰি ওৱান ইৰেছপেক্টিভ অফ কাষ্ট জেণ্ডাৰ এণ্ড ক্লাছ ইন টু দ্য ফেমাছ হয়গ্ৰীৱ মাধৱ টেম্পল এট হাজো। হয়গ্ৰীৱ মাধৱ মন্দিৰ হাজোৰ, তাত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে যাতে সোমাব পাৰে, প্ৰৱেশ কৰিব পাৰে, তাৰ কাৰণে যুঁজ দিছিল। ইটো কৈছে বিং ইনস্পায়াৰ্ড বাই মহাত্মা গান্ধী। মহাত্মা গান্ধীৰ দ্বাৰা ইনস্পায়াৰ হৈ পেলাই চন্দ্ৰপ্ৰভাই জইন দ্য ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া, ভাৰতৰ স্বাধীনতা আন্দোলনত যোগদান কৰিছিল। আমি 3টো পঢ়িম। 3টো কৈছে ৰিড দ্য ফলোয়িং চেণ্টেঞ্চেছ এণ্ড ফাইণ্ড এ ৱৰ্ড ফ্ৰম দ্য টেক্সট টু ৰিপ্লেচ দ্য আণ্ডাৰলাইন পাৰ্ট। ইয়াতে আণ্ডাৰলাইন কৰি থোৱা পাৰ্ট এটা আছে আৰু তাতে আমি পাঠৰ পৰা এনেকুৱা এটা শব্দ বাছি উলিয়াব লাগে যিটোৱে মানে এইটো ৰিপ্লেচ কৰিব পৰা যায়। অৰ্থাৎ এই দুটা যে দিয়া আছে ফেমাছ এণ্ড ৰেছপেক্টেড, তাৰ সলনি এনেকুৱা এটা শব্দ বহিব যাতে এইটো ৰিপ্লেচ হয় মানে। গতিকে আমি চাওঁ আহাচোন। চন্দ্ৰপ্ৰভা শইকীয়ানী ৱাজ এ ফেমাছ এণ্ড ৰেছপেক্টেড ছ'চিয়েল ৱৰ্কাৰ ফ্ৰম আছাম। চন্দ্ৰপ্ৰভা শইকীয়ানী অসমৰ এগৰাকী বিখ্যাত আৰু ৰেছপেক্টেড মানে সন্মানীয় ছ'চিয়েল ৱৰ্কাৰ আছিল। সমাজৰ কৰ্ম কৰা ব্যক্তি আছিলে, অৰ্থাৎ সমাজসেৱক আছিলে। গতিকে এইটো এনেকুৱা এটা শব্দ আছিলে, কি আছিলে আমি চাওঁ আহাচোন। গতিকে প্ৰখ্যাত বুলি ক'লে আমি কি পাম? ৰিনাউণ্ড ছ'চিয়েল ৱৰ্কাৰ। তাৰপিছত বিটো কৈছে চি ট্ৰাইড টু গেট ৰিড অফ অল দ্য কালচাৰেল এণ্ড ৰিলিজিয়াছ ৰেষ্ট্ৰিকশ্যনছ এগেইনষ্ট উইমেনছ ডেট প্ৰিভেইল ডিউৰিং দ'জ ডেইজ। সেই দিনবিলাকত মহিলাসকলে যিখিনি সন্মুখীন হোৱা মানে কালচাৰেল, সামাজিকেই হওক, সাংস্কৃতিক হওক বা ধাৰ্মিকেই হওক, আধ্যাত্মিক ক্ষেত্ৰখনতে হওক, যিখিনি ৰেষ্ট্ৰিকশ্যন পাইছিলে সেইখিনি আঁতৰাবৰ কাৰণে চেষ্টা কৰিছিলে। এইটো হ'ব তাবুজ। অৰ্থাৎ কালচাৰ এণ্ড ৰিলিজিয়াছ ৰেষ্ট্ৰিকশ্যনছটো এটা শব্দ হ'ব তাবুজ। তাবুজ মানে নিষেধাজ্ঞাবোৰ। চন্দ্ৰপ্ৰভা ৰিফিউজ টু একচেপ্ট এণ্ড কুৱেশ্যন দ্য প্ৰিভেইলিং কাষ্টম অফ উইমেন ছিটিং বিহাইণ্ড বেম্বো স্ক্ৰীনছ ইন পাব্লিক মিটিংছ। পাব্লিক মিটিংছবিলাকত যিহেতু বেম্বো স্ক্ৰীনৰ পিছফালে মহিলাসকল বহিব লগা হৈছিল, গতিকে তাৰ কাৰণে মানে সেইটো তেওঁ প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰিছিলে। এইটো ৰিফিউজ টু একচেপ্ট মানে গ্ৰহণ কৰিবলৈ টান পোৱা, অৰ্থাৎ সেইটো প্ৰত্যাহ্বান হ'ব, চেলেঞ্জ। She was strong in her attitude against society's restriction and her protest against the norms of society was not confined to a particular incident। এইটো হ'ব staunchly। তেওঁ খুব strong in her attitude মানে খুব দৃঢ়ভাৱে, সেইটো তাৰ মানে অৰ্থটো হ'ব staunchly। অন্য এটা শব্দ হ'ব staunchly। তাৰপৰা ইটো কৈছে whenever she saw any injustice, যেতিয়াই তেওঁ যিকোনো ইনজাষ্টিছ দেখে, অন্যায় দেখে, her desire to resist authority rose to the occasion। অৰ্থাৎ তেওঁৰ বিদ্ৰোহী মনটো জাগি উঠে। গতিকে এইটো কি হ'ব? ৰেবেলিয়াছ স্পিৰিট। এই আণ্ডাৰলাইন ৱৰ্ডকেইটাৰ
মানে ৰিপ্লেচ কৰিব ৰিবেলিয়াছ স্পিৰিট শব্দটোৱে। গতিকে তোমালোকে বাক্যটো পুনৰ লিখিবা, এই শব্দকেইটা দি লৈ পুনৰ লিখি দিলেই হ'ল। 4টো চাওঁ আহাচোন। লিচন টু ইয়ৰ টিচাৰ, তোমালোকৰ শিক্ষকে কি কৈছে শুনিবলৈ কৈছে। ৰিড আউট দ্য ফাৰ্ষ্ট পেৰাগ্ৰাফ অফ দ্য লেচন, প্ৰথমৰ পেৰাগ্ৰাফটো পাঠটো পঢ়া শুনিবলৈ কৈছে। এজ ইউ লিচন, কমপ্লিট দ্য টেবল বিল' উইথ ইনফৰ্মেশ্যন এবাউট চন্দ্ৰপ্ৰভা শইকীয়ানী, আৰু তলৰ টেবুলখন চন্দ্ৰপ্ৰভা শইকীয়ানীৰ বিষয়ে যিখন টেবুল দিয়া আছে এখন কমপ্লিট কৰিব কৈছে। ইয়াতে দিয়া আছে চন্দ্ৰপ্ৰভা শইকীয়ানী, ইয়াতে হ'ব এ ছ'চিয়েল ৰিফৰ্মাৰ, এ ৰিনাউণ্ড ছ'চিয়েল ৰিফৰ্মাৰ ফ্ৰম আছাম। এইটো কিনাৰত হ'ব আছাম। মই কৰি দিছোঁ, তোমালোকে চাই কৰি ল'বা। জন্ম হৈছিলে 16 মাৰ্চ 1901। ফাদাৰ আছিলে ৰাতিৰাম মজুমদাৰ। মাদাৰ আছিলে গংগাপ্ৰিয়া। ছিষ্টাৰ আছিলে ৰজনীপ্ৰভা। এণ্ড এ স্কুল হুইচ অনলি হেড বয়জ, আৰু য'ত কেৱল ল'ৰাইহে পঢ়িছিল। এতিয়া আমি 5 নম্বৰটো চাওঁ। 5 নম্বৰটো কৈছে দেয়াৰ আৰ 7 পেৰাগ্ৰাফছ ইন দ্য লেচন। লেচনটোত 7টা পেৰাগ্ৰাফ আছে বুলি কৈছে। চন্দ্ৰপ্ৰভা শইকীয়ানী পাঠটোত চুজ দ্য এপ্ৰপ্ৰিয়েট ডেছক্ৰিপশ্যন ফৰ ইচ পেৰাগ্ৰাফ, আৰু এপ্ৰপ্ৰিয়েট যিটো শুদ্ধ মানে ডেছক্ৰিপশ্যন হয় সেইটো বাছি উলিয়াবলৈ কৈছে। এইটো কৈছে দ্য ফাৰ্ষ্ট পেৰাগ্ৰাফ ইজ এবাউট, প্ৰথম পেৰাগ্ৰাফটো কিহৰ ওপৰত দিয়া আছে, চন্দ্ৰপ্ৰভা শইকীয়ানীৰ চাইল্ডহুড, চন্দ্ৰপ্ৰভা শইকীয়ানীৰ বাল্যকালৰ বিষয়ে। চন্দ্ৰপ্ৰভা শইকীয়ানীজ বাৰ্থ এজ দ্য ছ'চিয়েল ৰিফৰ্মাৰ, চন্দ্ৰপ্ৰভা শইকীয়ানীৰ ছ'চিয়েল ৰিফৰ্মাৰ হিচাপে জন্ম হোৱাটো। এণ্ড 3টো দিছে চন্দ্ৰপ্ৰভা শইকীয়ানীজ কেৰিয়াৰ এজ এ স্কুল টিচাৰ, এগৰাকী স্কুলৰ শিক্ষক হিচাপে চন্দ্ৰপ্ৰভা শইকীয়ানীৰ কেৰিয়াৰৰ বিষয়ে দিয়া আছে। কিহৰ ওপৰত দিয়া আছিলে, চন্দ্ৰপ্ৰভা শইকীয়ানী এজন ছ'চিয়েল ৰিফৰ্মাৰ হিচাপে জন্ম লোৱাৰ বিষয়ে দিয়া আছে। গতিকে আমি 2টো ঘেৰাই দিব লাগিব। মই ইয়াত 2টো বাছি উলিয়াই কৰি থৈছোঁ। বিটো কৈছে দ্য ছেকেণ্ড পেৰাগ্ৰাফ ইজ এবাউট, ছেকেণ্ড পেৰাগ্ৰাফটো কিহৰ ওপৰত দিয়া আছে, চন্দ্ৰপ্ৰভা শইকীয়ানীজ প্ৰিপেৰেশ্যন টু বি এ স্কুল টিচাৰ, চন্দ্ৰপ্ৰভা শইকীয়ানী স্কুল টিচাৰ হিচাপে প্ৰিপেয়াৰ কৰাটো। তাৰপিছত বিটো গাৰ্লছ এডুকেশ্যন ভাৰ্চেছ বইজ এডুকেশ্যন, ছোৱালীৰ শিক্ষা ভাৰ্চেছ ল'ৰাৰ শিক্ষাৰ ওপৰত। আৰু 3টো চন্দ্ৰপ্ৰভা শইকীয়ানীজ এফৰ্টছ টু গেট এন এডুকেশ্যন জাষ্ট লাইক দ্য বইজ অফ আৰ ভিলেজ, চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে গাঁৱৰ অন্য ল'ৰাৰ দৰে শিক্ষা পাবৰ কাৰণে যিখিনি এফৰ্ট কৰিব লগা হৈছিলে, কষ্ট কৰিব লগা হৈছিলে, তাৰ ওপৰত দিয়া হৈছিলে। হয়ো চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে কিয়নো শিক্ষাৰ কাৰণে, আনুষ্ঠানিক শিক্ষা লাভ কৰিবৰ কাৰণে বহু কিলোমিটাৰ বোকা পানী নেওচি যাব লগা হৈছিলে, তাৰ ওপৰতে দিয়া আছিলে। গতিকে এইটো মই ঘেৰাই দিছোঁ। চিটো দ্য থাৰ্ড পেৰাগ্ৰাফ ইজ এবাউট, 3 নম্বৰ পেৰাগ্ৰাফটো দিয়া আছে কিহৰ ওপৰত, টু ফাইট হাৰ ফাইট ফৰ ফ্ৰীডম, স্বাধীনতাৰ কাৰণে তেওঁৰ যুঁজ। হাৰ ফাইট ফৰ দ্য ৰাইটছ অফ গাৰ্লছ, ছোৱালীৰ শিক্ষাৰ কাৰণে তেওঁৰ যুঁজ। হাৰ ফাইট এগেইনষ্ট ব্ৰিটিছ ৰুল, ব্ৰিটিছ ৰুলৰ বিৰুদ্ধে তেওঁৰ যুদ্ধ। গতিকে কিহৰ ওপৰত দিয়া আছিলে, ছোৱালীৰ অধিকাৰৰ কাৰণে। গতিকে হাৰ ফাইট ফৰ দ্য ৰাইটছ অফ গাৰ্লছ। 4টো দ্য ফ'ৰ্থ পেৰাগ্ৰাফ ইজ এবাউট, চতুৰ্থ পেৰাগ্ৰাফটো কিহৰ ওপৰত দিয়া আছে, ফৰ্মেশ্যন অৱ আছাম প্ৰাদেশিক মহিলা সমিতি, অসম প্ৰাদেশিক মহিলা সমিতিৰ গঠন। চন্দ্ৰপ্ৰভা শইকীয়ানীজ প্ৰটেষ্ট এগেইনষ্ট ৰেষ্ট্ৰিকশ্যন ইম্প'জড অন উইমেন, মহিলাসকলৰ যিখিনি ৰেষ্ট্ৰিকশ্যন নিষেধাজ্ঞা উঠাবৰ কাৰণে যিটো প্ৰতিবাদ। চন্দ্ৰপ্ৰভা শইকীয়ানীৰ স্পীচ এট দ্য আছাম সাহিত্য সভা মিটিং, অসম সাহিত্য সভা মিটিঙত চন্দ্ৰপ্ৰভা শইকীয়ানীৰ যিটো স্পীচ। চন্দ্ৰপ্ৰভা শইকীয়ানীজ প্ৰটেষ্ট এগেইনষ্ট ৰেষ্ট্ৰিকশ্যনছ ইম্প'জড অন উইমেন, সেইটো ডিটো হ'ব। তাৰপৰা ইটো কৈছে দ্য ফিফ্থ পেৰাগ্ৰাফ ইজ এবাউট দ্য কাষ্ট ছিষ্টেম অফ ইণ্ডিয়া, পঞ্চম পেৰাগ্ৰাফটো কাষ্ট ছিষ্টেমৰ ওপৰত। চন্দ্ৰপ্ৰভা শইকীয়ানীজ ভিজিট টু হাজো ভিজিটৰ ওপৰত। এণ্ড চন্দ্ৰপ্ৰভা শইকীয়ানীজ প্ৰটেষ্ট এগেইনষ্ট দ্য কাষ্ট ছিষ্টেমৰ প্ৰটেষ্টৰ ওপৰত। এইটো হ'ব 3টো। আৰু F2 হ'ব দ্য ছিক্সথ পেৰাগ্ৰাফ ইজ এবাউট চন্দ্ৰপ্ৰভা শইকীয়ানীজ মিটিং উইথ মহাত্মা গান্ধীৰ লগত মিটিং। চন্দ্ৰপ্ৰভা শইকীয়ানীজ এজ দ্য ফ্ৰীডম ফাইটাৰ হিচাপে চন্দ্ৰপ্ৰভা শইকীয়ানী। দ্য পানিছমেণ্ট চন্দ্ৰপ্ৰভা শইকীয়ানী ৰিচিভড ফৰ বিং এ ফ্ৰীডম ফাইটাৰ হোৱাৰ কাৰণে, স্বাধীনতা যুঁজাৰু হোৱাৰ কাৰণে চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে যি পানিছমেণ্ট পাইছিলে তাৰ ওপৰত। গতিকে 6th পেৰাগ্ৰাফটো আছিলে চন্দ্ৰপ্ৰভা শইকীয়ানী এজ দ্য ফ্ৰীডম ফাইটাৰ, স্বাধীনতা যুঁজাৰু হিচাপে চন্দ্ৰপ্ৰভা শইকীয়ানী। যিটো কৈছে দ্য 7th পেৰাগ্ৰাফ ইজ এবাউট, 7 নম্বৰ পেৰাগ্ৰাফটো চন্দ্ৰপ্ৰভা শইকীয়ানীজ ৰিবেলিয়াছ স্পিৰিট, বিদ্ৰোহী মনৰ ওপৰত চন্দ্ৰপ্ৰভা শইকীয়ানীৰ। তাৰপৰা চন্দ্ৰপ্ৰভা শইকীয়ানীৰ ইমপ্ৰিজনমেণ্ট, যিটো কাৰাবন্দী জীৱন, আৰু চন্দ্ৰপ্ৰভা শইকীয়ানীজ মটিভেশ্যন টু জইন দ্য ফ্ৰীডম মুভমেণ্টত যোগদান কৰিবৰ কাৰণে যিটো মটিভেট কৰিছিলে লোকক, সেই তাৰ ওপৰত দিয়া হৈছে বুলি কৈছে। কোনটো হ'ব, চন্দ্ৰপ্ৰভা শইকীয়ানীজ মটিভেশ্যন টু জইন দ্য ফ্ৰীডম মুভমেণ্ট।
এতিয়া আমি 6টো চাওঁ হা 6টো কৈছে ডিছকাছ ইন গ্ৰুপছ দলত আলোচনা কৰা এণ্ড শ্বেয়াৰ হোৱাট ইউ হেভ লাৰ্ণ এবাউট কিহৰ বিষয়ে শিকিলা তোমালোকে কি শিকিলা ইয়াৰ বিষয়ে ডিছকাছ কৰিবলৈ কৈছে এইটো কৈছে দ্য কণ্ডিশ্যন অফ উইমেন ডিউৰিং দ্য ডেইজ অফ চন্দ্ৰপ্ৰভা শইকীয়ানী চন্দ্ৰপ্ৰভা শইকীয়ানীৰ সময়ৰ কালচোৱাত মানে মহিলাসকলৰ যেনেকুৱা অৱস্থা আছিলে মানে যেনেকুৱা কণ্ডিশ্যন আছিলে তাৰ ওপৰত আলোচনা কৰিবলৈ কৈছে এণ্ড B2 চন্দ্ৰপ্ৰভা শইকীয়ানীজ ৰোল ইন দ্য ফ্ৰীডম মুভমেণ্ট আৰু ফ্ৰীডম মুভমেণ্টত স্বাধীনতা আন্দোলনত চন্দ্ৰপ্ৰভা শইকীয়ানীৰ ৰোল কেনেকুৱা আছিলে ভূমিকা কেনেকুৱা আছিল সেই বিষয়ে তোমালোকে আলোচনা কৰিবা এতিয়া আমি 7 নম্বৰটো আলোচনা কৰোঁ আহা 7 নম্বৰটো কৈছে লেটছ লাৰ্ণ চাম গ্ৰামাৰ এতিয়া অলপ গ্ৰামাৰ শিকোঁ আহা ইন দিছ লেচন এই পাঠটোত ইউ হেভ কাম এক্ৰছ ভাৰ্বছ ডেট ইউজ টু বিফ'ৰ ডেম এই মানে পাঠটোত তোমালোকে টু ভাৰ্ব লগা শব্দ কিছুমান পাই আহিছা আগত টু ভাৰ্ব লগা শব্দ কিছুমান পাই আহিছা ইয়াতে দিছে এইটো চি ইনস্পায়াৰ্ড টু জইন ইন দ্য ফ্ৰীডম মুভমেণ্ট তেওঁ ফ্ৰীডম মুভমেণ্টত জইন কৰিবলৈ স্বাধীনতা আন্দোলনত জইন কৰিবলৈ ইনস্পায়াৰ কৰিছিল দ্য ফৰ্ম টু জইন ইজ এ নন ফিনিট ভাৰ্ব জেনেৰেলি ন'ন এজ দ্য টু ইনফিনিটিভ ইয়াতে টু জইন শব্দটোৱে মানে কি কৰিছে এটা নন ফিনিট ভাৰ্ব হয় জেনেৰেলি কি বুলি বুজা যায় টু ইনফিনিটিভ The to infinitive can also be used as a subject of a sentence as in ইয়াত to infinitive ভাৰ্বটোক as a subject হিচাপে ব্যৱহাৰ কৰিব পৰা যায় যেনে to keep the guest waiting is not good আলহীক ৰখাই থোৱাটো ভাল নহয় It can also be used as the complement of a sentence আৰু চেণ্টেন্সৰ কমপ্লিমেণ্ট দিবৰ কাৰণেও এইটো ব্যৱহাৰ কৰা হয় যেনে it is not good to keep the guest waiting এইটো এটা আমি ভাগিও লিখিব পাৰোঁ যে আলহীক ৰখাই থোৱাটো ভাল নহয় Now practice using the to infinitive আৰু to infinitive ব্যৱহাৰ কৰি পেলাই প্ৰেক্টিচ কৰিব কৈছে Combine these sentences by using to infinitive the first one is done for you আৰু এটা তোমালোকৰ বাবে দিয়া আছে বুলি কৈছে তলৰ বাক্যকেইটা to infinitive verb লগাই পিনি কম্বাইন কৰিব কৈছে অৰ্থাৎ দুটা বাক্য দিয়া আছে আমি এটা কৰিব লাগিব যেনে এ I will visit the book fair আমি book fair visit কৰিবলৈ যাম চাবলৈ যাম I will buy a few novels আৰু কেইখনমান উপন্যাস কিনিম এতিয়া আমি যদি বাক্যটো জইন কৰোঁ কম্বাইন কৰোঁ তেতিয়া টু ইনফিনিটিভ দি যদি আমি বাক্যটো কম্বাইন কৰোঁ তেতিয়া কি হ'ব যে আমি বুক ফেয়াৰলৈ কেইখনমান কিতাপ কিনিবলৈ যাম বা উপন্যাস কিনিবলৈ যাম I will visit the book fair to buy a few novels কেইখনমান উপন্যাস কিনিবলৈ যাম টু বাইটো ইয়াতে দুটা বাক্য কৈ পিনি এইটো লগাই দিয়া হৈছে ঠিক তেনেকৈ বিটো কৈছে we are going to পুৰী টুমৰো আমি অহাকাইলৈ পুৰীলৈ যাম will visit the জগন্নাথ টেম্পল there আৰু তাত আমি কি কৰিম জগন্নাথ মন্দিৰ পৰিদৰ্শন কৰিম এতিয়া আমি যদি বাক্য দুটা যদি লগাওঁ তেতিয়া কি হ'ব we are going to পুৰী টুমৰো to visit the জগন্নাথ টেম্পল মই লিখি দিছোঁ তোমালোকে চাই কৰি ল'বা she started a small school for girls তেওঁ ছোৱালীসকলৰ কাৰণে এখন সৰু স্কুল খুলিছিল she would help them to overcome the taboos against women আৰু কি কৰিছিলে তেওঁ মহিলাসকলৰ ওপৰত থকা নিষেধাজ্ঞা আঁতৰাবৰ কাৰণে হেল্প কৰিছিলে she started a small school for girls to help them to overcome the taboos against the women দুইটা বাক্য লগাই আমি এনেদৰে লিখিব লাগিব কৈছে she delivered a very powerful speech she demanded the removal of the prevailing customs of women sitting behind bamboo screens এটো হ'ব she delivered a very powerful speech demanding to remove the prevailing custom of women sitting behind the bamboo screenৰ পিছফালে বহি থকা মানে মহিলাসকল বহাৰ ওপৰত নিষেধাজ্ঞাটো তেওঁ আঁতৰ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে She and her sister awarded a scholarship তেওঁৰ ভনীয়েকে এটা স্কলাৰশ্বিপ পাইছিল they will study in নগাঁও মিছন স্কুল তেওঁলোকে নগাঁও মিছন স্কুলত পঢ়িব এইটো কি হ'ব she and her sister were awarded scholarships to study in নগাঁও মিছন স্কুল এতিয়া 8 নম্বৰটো দিছে you must have come across English words which have different forms তোমালোকে কিছুমান ইংৰাজী শব্দ পাইছা যিবোৰ ডিফাৰেণ্ট কিছুমান শব্দ থাকে ফৰ্মছ থাকে one word can be used to form several other words and such words usually go to a different word class for example look at the following word wave where you will see different forms of the word beauty ইয়াতে এটা শব্দ দিয়া আছে তোমালোকে দেখিছা beauty শব্দটো তাক আমি different formsত ব্যৱহাৰ কৰিলে কেনেকৈ হ'ব নাউনত ব্যৱহাৰ কৰিলে beauty হ'ব
ভাৰ্বত ব্যৱহাৰ কৰিলে হ'ব বিউটিফাই আৰু এডজেক্টিভত যদি ব্যৱহাৰ কৰোঁ তেতিয়া হ'ব বিউটিফুল। এতিয়া কি কৰিব কৈছে, নাও কমপ্লিট দ্য ৱৰ্ড ৱেবছ উইথ আদাৰ ফৰ্মছ অফ দ্য ৱৰ্ডছ গিভেন ইন ইজ ৱেব বিল'। আৰু তাতে তলতে কিছুমান শব্দ দিয়া আছে আৰু সিহঁতক ডিফাৰেণ্ট ফৰ্মত আমি ব্যৱহাৰ কৰি পেলাই দেখাব লাগে। এতিয়া এইকেইটা মই কৰি দিছোঁ। টাইমটো দিছে, টাইম ভাৰ্বটো ইয়াতে দি দিছে, গতিকে টাইম ভাৰ্বৰ নাউনটো হ'ব টাইম আৰু এডজেক্টিভ হ'ব টাইমলি। ইয়াত দি দিছে এগাৰনেছ নাউন হিচাপে, গতিকে এগাৰলি হ'ব ভাৰ্ব আৰু এডজেক্টিভ হ'ব এগাৰ। ৰেভিলিয়ন দি দিছে নাউন হিচাপে, গতিকে ৰেবেল হ'ব ভাৰ্ব আৰু ৰেবিলিয়াছ হ'ব এডজেক্টিভ। মুভমেণ্ট দি দিছে নাউন হিচাপে, মুভ হ'ব ভাৰ্ব, মুভেবল হ'ব এডজেক্টিভ। পেট্ৰিয়ট নাউন, পেট্ৰিয়টিকেলি হ'ব ভাৰ্ব আৰু পেট্ৰিয়টিক হ'ব এডজেক্টিভ। আৰু ইয়াতে এডুকেশ্যনেল দি দিছে এডজেক্টিভ হিচাপে, গতিকে এডুকেশ্যন হ'ব নাউন আৰু এডুকেট হ'ব ভাৰ্ব। গতিকে এইকেইটা তোমালোকে কৰি ল'বা। এতিয়া আমি 9 নম্বৰটো পঢ়োৱা আছোঁ। 9A, হেভ ইউ হিয়াৰ্ড অফ CDAW? অৰ্থাৎ তোমালোকে CDAW বিষয়ে শুনিছানে? সুধিছে। দ্য ফুল ফৰ্ম অফ CDAW ইজ দ্য CDAW, যাৰ ফুল ফৰ্ম হৈছে কনভেনশ্যন অন এলিমিনেশ্যন অফ অল ফৰ্মছ অফ ডিছক্ৰিমিনেশ্যন এগেইনষ্ট উইমেন। অৰ্থাৎ মহিলাসকলৰ বিৰুদ্ধে কৰা সকলো মানে প্ৰকাৰ বৈষম্য দূৰীকৰণৰ এক সন্মিলনে হৈছে CEDAW, অৰ্থাৎ CDAW. CDAW is an international treaty adopted in 1979 by the United Nations General Assembly. CDAW হৈছে ইউনাইটেড নেশ্যনছে 1979 চনত সংযুক্ত ৰাষ্ট্ৰ সাধাৰণ পৰিষদত লোৱা এক আন্তৰ্জাতিক সন্ধি হৈছে CEDAW. Described as an internal bill of rights for women, CEDAW was ratified by 189 countries. Some of the important features of CEDAW are হৈছে মহিলাৰ অধিকাৰ বিল সম্পৰ্কে ইয়াতে বৰ্ণনা কৰা হৈছে আৰু 189খন দেশত 189 কাণ্ট্ৰিজত ইয়াক অনুমোদন কৰা হৈছিলে। তাৰ কেইটামান গুৰুত্বপূৰ্ণ ফিচাৰ হৈছে, বৈশিষ্ট্য হৈছে, গভৰ্ণমেণ্ট শ্বেল টেক কংক্ৰিট ষ্টেপছ টু এলিমিনেট ডিছক্ৰিমিনেশ্যন এগেইনষ্ট উইমেন। মহিলাৰ বিৰুদ্ধে চলা বৈষম্য দূৰীকৰণ কৰিবলৈ চৰকাৰে স্থায়ী পদক্ষেপ ল'ব লাগে। সেইটো হৈছে এটা। গভৰ্ণমেণ্ট শ্বেল টেক অল এপ্ৰপ্ৰিয়েট মেজাৰ্ছ টু এনচিয়ৰ ডেট উইমেন কেন এনজয় বেচিক হিউমেন ৰাইটছ এণ্ড ফাণ্ডামেণ্টেল ফ্ৰীডমছ। আৰু মহিলাসকলে যাতে মৌলিক প্ৰাথমিক সকলো অধিকাৰ মানৱ অধিকাৰবিলাক ভোগ কৰিব পাৰে, সেইটো নিশ্চিতকৰণৰ বাবে চৰকাৰে উপযুক্ত ব্যৱস্থা ল'ব লাগে। গভৰ্ণমেণ্ট শ্বেল টেক এপ্ৰপ্ৰিয়েট মেজাৰ্ছ টু এলিমিনেট ছেক্সিষ্ট ষ্টেৰিঅ'টাইপছ। আৰু চৰকাৰে সকলো যৌন উৎপীড়ন দূৰীকৰণত চৰকাৰে উচিত পদক্ষেপ গ্ৰহণ কৰিব লাগে। তাৰপিছত উইমেন উইল হেভ দ্য ৰাইট অফ ভোট টু পাৰ্টিচিপেট ইন ফৰ্মিং এণ্ড ইমপ্লিমেণ্টিং গভৰ্ণমেণ্টেল পলিচিছ। আৰু চৰকাৰৰ যিখিনি পলিচি, তাত চৰকাৰী আঁচনি কাৰ্যকৰণৰ ওপৰতে হওক, লাগিলে প্ৰস্তুতকৰণতে হওক, মহিলাসকলৰ অংশগ্ৰহণৰ লগতে ভোটাধিকাৰটো থাকিব লাগে। Women will have the right to represent the country at an international level. আন্তৰ্জাতিক পৰ্যায়ত মহিলাসকলে দেশক প্ৰতিনিধি কৰাৰ অধিকাৰ থাকিব লাগে। আৰু women and girls should receive career and vocational guidance and have access to education opportunities at par with men or boys. আৰু পুৰুষ বা ল'ৰাসকলক সমানে মহিলাসকলে বা ছোৱালীবোৰে সমানে শিক্ষা লাভ কৰাৰ সুযোগ পাব লাগে। সেয়া লাগিলে ভকেচনেলে হওক, বৃত্তিমূলকে হওক বা আনুষ্ঠানিক শিক্ষাই হওক, সমান অধিকাৰ পাব লাগে। Look how things have changed since the days of Chandraprabha Saikiani. Today, governments themselves have undertaken the risk of eliminating discrimination against women, but the government alone cannot succeed in this task unless women become aware of their rights. গতিকে চন্দ্ৰপ্ৰভা শইকীয়ানীৰ দিনৰ পৰা কথাবোৰ কেনেদৰে পৰিৱৰ্তন হৈছে আমাক মন কৰিবলৈ কৈছে। আৰু আজিকালি চৰকাৰে কি কৰিছে, মহিলাসকলৰ বিৰুদ্ধে থকা বৈষম্যসমূহ আঁতৰ কৰিবলৈ বহুতো ব্যৱস্থা হাতত লৈছে। যদিও চৰকাৰে অকলশৰে এই কামটোত সফল হ'ব নোৱাৰে, যদিহে আমি মহিলাসকলে আমাৰ নিজৰ অধিকাৰৰ কাৰণে আমি নিজেই সজাগ নহওঁ। গতিকে 1টো দিছে, ৱৰ্ক ইন স্মল গ্ৰুপছ টু ফাইণ্ড আউট more about
CEDAW on the internet and write down some more important features of CEDAW. You can search www.un.org. গতিকে সৰুকৈ গ্ৰুপ বনাই ল'ব কৈছে, দল বনাই লৈ পিনে CEDAW বিষয়ে আৰু অধিক জানিবলৈ ইণ্টাৰনেটত চাৰ্চ কৰি তাৰ আৰু ফিচাৰ্ছ কি আছে, বৈশিষ্ট্য কি আছে সেয়া লিখিবলৈ কৈছে। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তলৰ কথাখিনি তোমালোকে নিজে চেষ্টা কৰিবা। ইয়াতে কিছুমান গ্ৰুপত যিকোনো কাম কৰিবলৈ দিয়া আছে সেইখিনি মই নকৰোঁ আৰু তোমালোকে পৰৱৰ্তী প্ৰশ্নোত্তৰৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ।